ভাল পোৱা মানেইতো কাৰোবাক নিজৰ কৰি বিচৰা হ'ব নোৱাৰে। মই কাৰোবাক ভাল পাওঁ বুলিয়ে তেওঁক যে মই প্ৰিয়সী বা পত্নী হিচাপে পাবই লাগিব তেনেকুৱাতো কোনো কথা নাই। তই মোৰ কষ্টত আছ ন? নাই মা, মই কিয় অশান্তিত থাকিম? ইয়াত ইমান কাম কৰা মানুহ দুনো আছে, তোমাৰ ইমান ভাল চিকিৎসা কৰা হৈছে, মাত্ৰ তুমি ভালে থাকিব পাৰিলেই হ'ল। মাত্ৰ আমাৰ সকলোৰে শান্তিৰ কাৰণে মাক তই তাৰ লগত যাবলৈ বাধা নিদিবি। মাক মই বাধা দিয়া নাই, কিন্তু তোক অকলে এৰি থৈ মা নাযায়, সেইকাৰণে তই মোকো অনুগ্ৰহ দেখাইছ। কেৱল মোৰ খোৱা কথা নহয় বা নহয় বুলি নকবি, তোৰ ঘনিয়েৰে মোৰ চাহটোকো সহ্য কৰিব নোখোজে। আমি বাৰু ইহঁতৰ কাৰণে হঠাৎ ইমান আপোন হৈ গ'লো কিয়? সকলোতে ইমান পৰিৱৰ্তন, ইহঁতে আমাক সাপ হৈ খুটি এতিয়া বেজ হৈ জাৰিব খুজিছে নেকি? সঁচাকৈ সেই মানুহখিনি মোৰ সহ্য কৰিব মন নাযায়। দেউতাৰ আত্মাই আমাক এনেকৈ দেখি শান্তিত থাকিব পাৰিবনে? মই ভুল কৰা নাইনে? কিন্তু নহ'লে মই কৰিম কি? মাজে মাজে মোৰ ছুইচাইড কৰিব মন যায়। যদি দেউতাৰ মৃত্যুৰ প্ৰতিশোধেই ল'ব নোৱাৰো, মই জীয়াই থকাৰ লাভ কি? নাই নাই, মই মৰিব নোৱাৰো, মাৰ কি হ'ব? কি হ'ল, ছুইচাইড কৰিবলৈ প্লেন কৰিছিলা নেকি? ইমান দুৰ্বল মনৰ মানুহ এই ৰেখা নহয়। গুড, মই মানে প্ৰায় ঘৰত দেৰিকৈ সোমাওঁ, আৰু এতিয়া ৰুমত সোমাবলৈ লওঁতে দেখিলোঁ তুমি চাদৰ ওপৰলৈ আহিছা, আৰু অকলে আহিছা, সেইকাৰণে ভাবিলোঁ তুমি ভয়ো খাব পাৰা। কৈছোঁ নহয়, এই ৰেখাই কেতিয়াও ভয় কৰি জানো জানো, মনততো বহুত কথাই আছে ৰেখা, কিন্তু কি কৰিবা, এতিয়াতো তুমি আমাৰ ঘৰৰ আলহী, আৰু আলহীক শুশ্ৰূষা কৰাটো আমাৰ ধৰ্ম। ধন্যবাদ, ৰাতি বহুত হ'ল, মোৰ টোপনি নহাৰ কাৰণেহে মুকলিলৈ ওলাই আহিছিলোঁ। এতিয়া মোৰ কেনেকৈ টোপনি আহিব ৰেখা? গাখীৰ। গুড মৰ্ণিং। আজিকালি মৰ্ণিংটো গুড নোহোৱা হ'ল। কিয়? এই ৰেখাজনীৰ গালি নুশুনা হ'লোঁ যে। তাকেই, আমাৰো ঘৰত চবৰে বেয়া লাগি থাকে, দেউতাই লগাম লগামকৈ আজিলৈ টুলেটখনো লগোৱা নাই, লগাবলৈ বোলে মনেই নাযায়। কাৰোবাৰ গালিও যে ইমান আপোন হ'ব পাৰে মই কেতিয়াও ভবা নাছিলোঁ। মইনো কোন হয়, এটা সাধাৰণ গাখীৰ দিয়া গোৱালহে, কিমানৰ ঘৰত গাখীৰ দিওঁ? কাৰোবাৰতো নামটো নাজানো, আকৌ বেলেগ সময়ত বাটত লগ পালেও বেছিভাগক চিনিয়েই নাপাওঁ। একো সম্পৰ্ক নথকাকৈ মানুহ কিমান আপোন হ'ব পাৰে দেখিছানে? এই ৰেখাজনীলৈ বৰকৈ মনত পৰিল, মোৰ এজনী গাভৰু ভনী টাইফয়েড হৈ ঢুকাল, ৰেখাক লগ পালে তাইলৈ মনত পৰি যায়। নন্দুদা, তুমি ৰেখাবৰ নাম্বাৰটো মোৰ পৰা লৈ যাবা, মাজে মাজে ফোন কৰিব পাৰিবা। অ, দিবাচোন দিবা, অ ৰবা, ইয়াতে ভৰাই দিয়া, আৰু কাষতে মতা মানুহৰ ফটো এখন আঁকি দি। এইটো দেখিছা, এইটো মনত ৰাখিবা, লোৱা। এতিয়া তুমি যোৱা, নহ'লে তোমাৰ গাখীৰ ফাটিব আৰু মোৰো এক্সামলৈ দেৰি হ'ব। হ'ব দিয়া, আহোঁ। পৰা পলাব খুজিছিলা? অঁ, তোমাকতো মই অকণো সহ্য কৰিব নোৱাৰো। মোক দেখিলে চাগে গাটো বিচাই ডকাই দি ডাকে। অঁতো
এইকেইদিন তুমি নথকাৰ পৰা মোৰ খুব শান্তি হৈছে দিয়া। শান্তিটো হ'বই, কোনেও চাগে গাখীৰত পানী মিহলোৱাৰ বাবে কাজিয়াই নকৰে। হয় দিয়া। নন্দুদা, আজিকালি গাখীৰত পানী মিহলাবলৈ পানী কম হোৱাৰ কাৰণে চকু পানীৰে কাম চলোৱা নেকি? এইমাত্ৰ কিবা পোক এটাই কোবাই দি গ'ল। দেখিলা, পোকটোৱে তোমাৰ চকুত কোবাই থৈ গ'ল আৰু ৰেখা হাজিৰ। বাদ দিয়া, এই ৰাতিপুৱাখনো তুমি ক'ৰ পৰা ল'লা? ৰাতিটো চটফটাই আছিলোঁ, মনটো একেবাৰে ভাল লগা নাছিল। ইয়ালৈ আহিবলৈ মন গ'ল, গুচি আহিলোঁ। ইয়াত মোৰ সকলো চিনাকি মানুহ, ভগৱান, সকলোবোৰকে লগ পামলৈ বৰ মন গৈ আছিল। তাৰমানে তুমি মন্দিৰলৈ যাবা? যাবই লাগিব, তেওঁক লগ পাবলৈ এবাৰ বৰ মন গৈছে। মই তোমালৈ ফোন এটা কৰি তালৈ গৈ আছো, নহ'লে গাখীৰখিনি ফাটি নষ্ট হ'ব। মোৰ নাম্বাৰ তোমাৰ হাতত আছে? আছেতো, মই তোমালৈ গৰম গৰম গাখীৰ লৈ আহিম। তাত লগ পাম। গুড মৰ্ণিং মা। উঠিলা? কেতিয়া বাই, আপুনি অলপ ভাল পাইছেনে? মোৰনো আৰু কি, অকণমান ভাল পাইছো। এওঁ ক'ৰবালৈ ওলাই গ'ল হ'বলা? অহ, তাই হেনো আজি কিবা অলপ কাম আছে, ৰাতিপুৱাই ওলাই গৈছে। ইমান ৰাতিপুৱাইনো কি কাম ওলাল? জানো, মোকো তেনেকৈ একো নাই কোৱা। তাই মোক সুধিলে মই গাটো ভাল পাইছোনে, মই বোলো পাইছো। তাই বোলে দুটামান কিবা কাম আছে ওলাই যাব লাগে, মই বোলো যা। তেওঁনো ক'ত নিজৰ স্বভাৱটো এৰিব পাৰিব? আপুনি মাত্ৰ তেওঁক এটা কথাই বুজাব, আকৌ যাতে ক'ৰবালৈ গৈ কাজিয়া পেচাল কৰি নুফুৰে। ৰ'বাচোন, তাই এনেই কাজিয়া পেচাল কৰি নুফুৰেও আই। তাইক যদি কোনোবাই বেকাকৈ কথা কয়, তাইৰ খংটো পটকৈ উঠি আহে। বয়সো হৈছে নহয়, গতিকে কিছুমান কথাটো বাদ দিবই লাগিব। অ', মই আপোনাক ব্ৰেকফাষ্টলৈ মাতিবলৈ আহিছিলোঁ। মামাই আপোনাক ডাইনিঙলৈ লৈ যাবলৈ কৈছে। আৰু এটা কথা কওঁনে মা? আপোনালোকৰ মানে দেউতাৰ কেছটোত পুলিচে মিছামিচি পাপাহঁতক অযথা সন্দেহ কিছুমান কৰি আছে। এতিয়া আপুনিয়ে কওকচোন, আফটাৰ অল তেওঁতো আছিল দীপনৰ দেউতাক, মোৰ পাপাৰ লগততো তেওঁৰ এটা সম্বন্ধ আছিল। পাপাই বাৰু তেনেকুৱা কাম এটা কৰিব পাৰেনে? জানো, আজিকালি মই এইবোৰ কথা ভাবিবলৈ এৰি দিছোঁ। তেখেত মানুহজন বৰ নিষ্ঠাবান আছিল, দুৰ্নীতিক তেওঁ কেতিয়াও প্ৰশ্ৰয় দিয়া নাছিল। কিনো পালে তেওঁ শেষত জীৱনটোৱে হেৰুৱাবলগীয়া হ'ল? তাকেই তোমাক কৈ আছো, এইবোৰ কৰি থাকি লাভ কি? এতিয়া চাওকচোন, পাপাই দীপনৰ লগতে আপোনালোক সকলোকে ইমান আদৰ সাদৰেৰে আন্তৰিকতাৰে কিয় ৰাখিছে? মই পিছে তেখেতৰ বোজা হৈ থাকিবলৈ অকণো ভাল পোৱা নাই। আপুনি ভুল বুজিছে মা, পাপাই আপোনালোকক বুজা বুলি ভবাহেঁতেন ইয়ালৈ আহিবলৈ ইমান জোৰে নকৰিলেহেঁতেন। পাপাইতো দীপনক কৈয়ে দিছে মাহঁতে যাতে অকণো কষ্ট নাপায়, এইখন ঘৰ আপোনালোকে নিজৰ ঘৰ বুলি ভাবিব পাৰে। নিজৰ ঘৰখনত নোপোৱা সকলো আপোনালোকে ইয়াত পাব। এৰা, ইয়াত সকলোখিনিয়ে পাইছো, তথাপি বোৱাৰী হিচাপে, পুতেক হিচাপে আপোনালোকৰ চোৱা চিতা কৰাটো আমাৰ দায়িত্ব দিয়কচোন। মাত্ৰ মই এটা কথাই ক'ব খুজিছোঁ, প্ৰয়োজন সাপেক্ষে পুলিচক আপোনালোকেও ক'ব যে এইখন ঘৰে আপোনালোকক কেতিয়াও একো অপকাৰ কৰিব নোৱাৰে। দৰকাৰ হ'লে কেছটো উঠাই ল'ব। মানে দেউতাৰ এই কণ্ডিশ্যনৰ বাবে দোষীয়ে শাস্তি পাওক, কিন্তু পাপাক অযথা সন্দেহ কৰি থাকিলে আপোনালোকৰ জানো ভাল লাগিব, আৰু ইয়াত দীপনৰোতো সন্মানৰ কথা আছে নে কি কয়? হা,
বলক এতিয়া ব্রেকফাস্ট কৰিবলৈ সকলো ৰৈ আছে। তোমাৰ পৰীক্ষা আছে আৰু তুমি ইয়াত এনেকৈ বহি আছা? তোমাক এনেকৈ গালি পাৰিলে কেনেকুৱা লাগে জানানে? কেনেকুৱা? হয়তো তুমি মোৰ বা নহলে নহলে মায়ে সকলোবোৰ কথা বুজিছে আৰু তেওঁক এইখন ঘৰক নিজৰ বুলি ভাবিবলৈ ময়ো বুজাইছোঁ। আপুনি এটা কাম কৰিব মা, আপুনিও ৰেখাক মানে ৰেখা বা কথাটো বুজাব। ভাবিছোঁ আগতে যিটো কাম কৰিছিলোঁ তাকে মনোযোগ দি কৰোঁ নেকি। মোৰ নিচিনা ছোৱালী এজনীনো আৰু কি কৰিব পাৰিব। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে সেভলন এন্টিসেপ্টিক লিকুইড, চকী অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল। সঁচাকৈ তোমাৰ কথা পাতি থাকোঁতে তুমি আহি ওলাবাহি বুলি সপোনতো ভবা নাছিলো। নন্দুদাই যে বৰ দুখ কৰিছে। মোৰ জানো ভাল লাগিছে। যোৱা ৰাতি দাদাই ফোন কৰোঁতে তোমাৰ কথা সুধিছিল। সংগীত সাগৰ? অঁ। তেখেতৰ ভালনে? ভাল। তোমাক বোলে কিবা সুধিলেও ক'বলৈ বেয়া পোৱা? তেখেতে তাত ষ্টাব্লিছ হ'বলৈ গৈছে আৰু চাবাচোন তেওঁ এদিন সফল হ'বই। মিছামিচি মোৰ ট্ৰেজেডিবোৰ তেওঁৰ আগত কোঠাৰেৰে মৰিয়াই বখলিয়াবলৈ বৰ বেয়া পাওঁ। তথাপি সি আশা কৰে তোমাৰ কথাবোৰ তাৰ লগত শ্বেয়াৰ কৰাটো। মই আশা নকৰোঁ যে মোৰ কাৰণে তেওঁৰ জীৱন যুঁজখনত বাধা হওক। ৰেখা বা মই তোমাক বুজি নাপাওঁ। মই বুজি নাপাওঁ, তুমিনো কি বুজিবা? অঁ, তহঁতে সোনকালে খা আকৌ, কলেজলৈ দেৰি নহ'ব। দিয়া, জলদি দিয়া। তোমাৰ পৰীক্ষা আছে আৰু তুমি ইয়াত এনেকৈ বহি আছা? তোমাক এনেকৈ গালি পাৰিলে কেনেকুৱা লাগে জানানে? কেনেকুৱা? হয়তো তুমি মোৰ বা নহলে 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 আৰু কি বৌ, সোনকালে খোৱা আৰু যোৱা। দীপন আহা। আপুনি কিন্তু ইয়াত অকণো সংকোচ নকৰিব দেই, কিবা অসুবিধা পালে মোক নিশ্চয় জনাব। নাই, মইনো ইয়াত কি অসুবিধা পাম। কাইলৈ তোমাৰ এটা চেকআপ কৰাব লাগিব। মাক মই কেছটোৰ কথা কৈছিলোঁ। চোৱা মা, মইতো তোমালোকক যিখিনি ক'ব লাগে কৈছোঁৱেই, মিছামিচি নিজৰ মাজত অশান্তি কৰি একো লাভ নাই। হ'ব দে, এতিয়া সেইবোৰ কথা বাদ দে। মইনো কেতিয়া অশান্তি হোৱাটো বিচাৰিছোঁ? ডেফিনেটলি মায়ে সকলোবোৰ কথা বুজিছে আৰু তেওঁক এইখন ঘৰক নিজৰ বুলি ভাবিবলৈ ময়ো বুজাইছোঁ। আপুনি এটা কাম কৰিব মা, আপুনিও ৰেখাক মানে ৰেখা বা কথাটো বুজাব। নিজৰ মাজতে কেছ চেছ এইবোৰ হৈ থাকিলে ভাল নালাগে দিয়কচোন। তোমালোকে এতিয়া সেইবোৰ আলোচনা বাদ দিয়াচোন, তেখেতক শান্তিৰে খাবলৈ দিয়া। বুজিছোঁ, তোমালোকে আমাৰ ভাড়াঘৰটো এৰি যোৱাৰ বাবে মই বেয়া পাইছোঁ বুলি তুমি নাভাবিবা। ইমান দিনে তোমালোকক ওচৰতে পাই যে জানিছোঁ বা বুজিছোঁ তাৰ পৰাই কৈছোঁ। দীপনৰ লগত থকা কথাটো বেয়া কথা হোৱা নাই, মাত্ৰ তাৰ শহুৰেকৰ ঘৰত থকাহে ভাল হোৱা নাই। সেইটোও মই বেয়া কথা হৈছে বুলি কোৱা নাই। বুজিছোঁ আংকল, আচলতে মোৰো একেবাৰে মন নাছিল, কিন্তু মাৰ গোটেইখিনি দায়িত্ব মই ল'বলৈ সাহস কৰিলোঁ সেয়ে নিদিলে। তাৰ মিছেছেও মাক বিভিন্ন ধৰণে বুজালে, আনকি প্ৰীতিয়েও সিহঁতক ছাপোৰ্ট কৰাত মই একেবাৰে অকলশৰীয়া হৈ পৰিলোঁ। আৰু মাৰ সেইদিনা অসুখ হৈ হস্পিটেললৈ নিব লগা হোৱাৰ বাবে মই বৰ ভয় খালোঁ। দীপন বেয়া ল'ৰা বুলি মই ক'ব খোজা নাই, কিন্তু তাৰ ঘৰখনে বা কথাটো কেনেধৰণে লয়, তাত গৈ যদি দীপনে তোমালোকক অলপ ইকনমিকেলি বা মেণ্টেলি হেল্প কৰিলেহেঁতেন তেতিয়াহ'লে তোমালোক ইয়াতে বা আন ক'ৰবাত থাকিলে বেছি ভাল আছিল। ৰ'বচোন, আপুনি কিয় তেনেকৈ কৈছে? মাক দূৰত থাকিলে তেওঁৰ চাগে অশান্তি হয়।
অবশ্যে সেইটোও হ'ব পাৰে। মোৰ কথাটো অলপো ভাল লগা নাই, অকল মোৰেই নহয় মায়েও বৰ অশান্তি পাই আছে। সেইদিনা অসুখৰ বাবে মায়ে জোৰকৈ একো ক'ব নোৱাৰাৰ বাবে তালুকে ডাইৰেক্ট লৈ যোৱা, ময়ো একো আপত্তি কৰিব নোৱাৰা হৈ থাকিলোঁ। এতিয়া তুমি কি কৰিম বুলি ভাবিছা? অৱশ্যে এইটো তোমালোকৰ ব্যক্তিগত কথা। নাই নাই আংকল, আচলতে মোৰ মনটো একেবাৰে বেয়া লাগি আছিল, আপোনালোকক আপোন বুলি ভাবোঁ যে সেইকাৰণে ৰাতিপুৱা আহি ওলালোহি। ভাবিছোঁ আগতে যিটো কাম কৰিছিলোঁ তাকেই মনোযোগ দি কৰোঁ নেকি, মোৰ নিচিনা ছোৱালী এজনীনো আৰু কি কৰিব পাৰিব। তোমাৰ যেতিয়াই মন যায় আমাৰ ঘৰলৈ আহি থাকিবা। আমি কিবা সহায় কৰিব লগা থাকিলে তুমি ক'বলৈ অকণো সংকোচ নকৰিবা। ইভেন তোমালোক যদি এই ঘৰটোত থাকিলা হয় মই কোনো ভাড়া নোলোৱাকৈ থকাৰ ব্যৱস্থা কৰি দিলোহেঁতেন। আপোনালোকে আমাক বহুত সহায় কৰিলে আৰু আমাক ধৰুৱা নকৰিব আংকল। মই মাত্ৰ দেউতাৰ মৃত্যুকহে আজিলৈকে সহজভাৱে ল'ব পৰা নাই, কিন্তু কৰিম কি? বাৰু সেইবোৰ বাদ দিয়ক, মই এতিয়া গৈ থাকোঁ, আজি চাগে এপাক পাৰ্লাৰো যাম। যোৱা, আহি থাকিবা। এতিয়া কলৈ যাবা? ভগৱানক সুধি চাওঁচোন কলৈ নিয়ে। আহিছোঁ। মোৰ দৰে এজন ল'ৰাৰ এওঁলোকৰ প্ৰয়োজন কিমান তুমি সেইটো বুজি নাপাবা, গতিকে এইখন ঘৰ মোৰ নহয় বুলি তুমি নাভাবিবা। তথাপিও কথাবোৰ কিবা চুক্তি যেন নালাগেনে? লাগে আৰু হয়ো, এওঁলোকৰ ব্যৱসায় চলিবলৈ মোৰ দৰে এজন মানুহৰ প্ৰয়োজন, আৰু মোৰ আশাবোৰ পূৰণ কৰিবলৈ এওঁলোকৰ দৰে এখন ঘৰৰ সহায়ৰ প্ৰয়োজন। মা, তুমি বাক ক'বা তাই আৰু পাৰ্লাৰলৈ গৈ সেই কামটো কৰি থাকিব নালাগে, মোৰো এটা সন্মানৰ কথা আছে নহয়। চা, তাই আচলতে তহঁতৰ ওপৰত নিৰ্ভৰ কৰি থাকিব নোখোজেও, তাই কাৰো বোজা হ'ব নোখোজে। তোমালোকে কথাবিলাক বুজিবলৈ চেষ্টা নকৰা কিয়? মোৰ বা হৈ তাই যদি সেই কামটো কৰে কেনেকুৱা দেখি, তাতে আমাৰ এওঁ সেইখন পাৰ্লাৰৰ ৰেগুলাৰ কাষ্টমাৰ। কামৰনো কি সৰুবৰ আছে কচোন, আৰু মই ক'লে তাই জানো শুনিব? তাই যদি ইমান কাম কৰিবলৈ মনেই আছে, এইখন ঘৰততো বহুত কাম আছে, তাই সেইবিলাক কাম কৰক। দীপ, মই তোক এটা কথা কওঁ, এনেই এইখন ঘৰত আমি একোৱেই অসুবিধা পোৱা নাই, এই ঘৰখনৰ মানুহখিনি বিশেষকৈ তোৰ শাহু বৰ ভাল মানুহ, তথাপিও কিবাচোন নিজকে আলহী আলহী লাগে, একেবাৰে সহজ হ'ব পৰা নাইও। হাজাৰ হওক দেচোন, এইখনতো আৰু তোৰ নিজৰ ঘৰ নহয়, তেওঁলোকৰহে, তোৰ তেনেকুৱা নালাগে। মা চোৱা, এওঁলোকৰ বৰ্তমান ব্যৱসায় কেৱল মোৰ মতে চলে, কেৱল মোৰ মতে, আনকি ৰশ্মিৰ দেউতাকে আজিকালি একমাত্ৰ মোৰ ওপৰতে ভৰসা কৰে। মোৰ দৰে এজন ল'ৰাৰ এওঁলোকৰ প্ৰয়োজন কিমান তুমি সেইটো বুজি নাপাবা, গতিকে এইখন ঘৰ মোৰ নহয় বুলি তুমি নাভাবিবা। তথাপিও কথাবোৰ কিবা চুক্তি যেন নালাগেনে? লাগে আৰু হয়ো, এওঁলোকৰ ব্যৱসায় চলিবলৈ মোৰ দৰে এজন মানুহৰ প্ৰয়োজন, আৰু মোৰ আশাবোৰ পূৰণ কৰিবলৈ এওঁলোকৰ দৰে এখন ঘৰৰ সহায়ৰ প্ৰয়োজন। তুমি এইবোৰ কথাত এতিয়া মাথা মাৰি থাকিব নালাগে, মোৰ অফিচলৈ দেৰি হৈছে, মই যাওঁ, মাত্ৰ মই কোৱা কথাবোৰ মনত ৰাখিবা, মই আহোঁ। আচৰিত, মানুহৰ সম্পৰ্ক এনেকৈ চুক্তিত হয়নে, আৰু আমি ইয়ালৈ অহাটো চুক্তিয়ে নহয়নে? তুমি ইমান নিদাৰুণ, মোক কেনেকৈ শিকলিৰে বান্ধি কি ৰং পাইছা, দেউতাক কিয় কাঢ়ি নিলা আমাৰ মাজৰ পৰা? আজি মই তোমাৰ ওচৰলৈ শেষবাৰৰ বাবে আহিছো,
আৰু একো নিবিচাৰো তোমাৰ পৰা। নাথাকো নন্দুদা, মই ক'ৰবালৈ গুচি যামগৈ। কিনো কথা কোৱা, তুমি ক'লৈ যাবা? নাজানো, কিন্তু এনেকৈ হাতে ভৰিয়ে শিকলি বান্ধি মই থাকিব নোৱাৰো। চাবা, এদিন সকলো ঠিক হৈ যাব। তুমি কেৱল মোৰেই নহয়, এইখন ঘৰৰ কাৰোৱে প্ৰকৃত আন্তৰিকতা পাবলৈ কেতিয়াও সক্ষম নহয়। আপোনাৰ কথা ভুল বুলি মই প্ৰমাণ কৰিহে এৰিম। সেইটোৱেই তোমাৰ ভুল। প্ৰকৃত প্ৰেম আন্তৰিকতা জোৰ কৰি আদায় কৰা বস্তুৱেই নহয়, তাৰ বাবে লাগে উপযুক্ততা, আৰু যিটো তোমাৰ নাই। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে সেভলন এণ্টিছেপ্টিক লিকুইড, জকি অৰ নাথিং, এয়াৰটেল, ইণ্ডিয়াজ ফাৰ্ষ্ট অ'পেন নেটৱৰ্ক, অমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।